নমস্কাৰ বন্ধুসকল, য়ংষ্টাৰ পল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম। মই আজি আহিলোঁ যোৰহাট বগাগাঁৱত ফ্লড ড্ৰিংকাৰ ছেট ছাপ্লাই দিছোঁ ইনষ্টলেশ্যন কৰিবৰ কাৰণে। এতিয়া ৰাতি 7টামান বাজিছে আৰু ঘৰৰ পৰা মই 5টামান বজাত আহিছোঁ আৰু আহি পোৱালৈকে আপোনাৰ 7টামান বাজি গৈছেগৈ। লাহে লাহে আহিছোঁ আৰু যাতায়াতৰ ব্যৱস্থাটো ইমান ভাল নহয়, গাঁৱলীয়া পৰিৱেশ, ৰাস্তাবিলাক অলপ মানে জেগা বেয়া আছে, সেইকাৰণে আহোঁতে অলপ টাইম লাগিছে ক'ব গ'লে। আৰু যিহেতু ৰাতি আহিছোঁ অলপ লাহে ধীৰে আহিছোঁ আৰু আপোনালোকে দেখা পাইছে মেটেৰিয়েলছবিলাকে উলিয়াই ৰাখিছোঁ আৰু এতিয়া পাইপ ড্ৰিলিঙৰ কাম আৰম্ভ কৰিম। এইফালে মাজিত আছে, আপোনালোকে দেখা পাইছে। আমি কাম এতিয়া আৰম্ভ কৰিম ৰাতি 10টালৈকে। সদায় আমাৰ 10টা 12টা 1টা বাজি যায়গৈ, কোনো আমাৰ টাইম টেবুল নাথাকে। আমাৰ ৰাতিহে কামটো বেছিকৈ চলে দিনৰ পক্ষতে ক'ব গ'লে। আৰু এতিয়া কাম আৰম্ভ কৰিম। ফাৰ্মখনৰ চাইজটো কিমান আছে বাৰু সুধিম মই ছাবস্ক্ৰাইবাৰ দাদাজনক। আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ, আপোনাৰ নামটো ক'ব। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰদীপ কুমাৰ দাস। প্ৰদীপ কুমাৰ দাস হয় দাদাৰ নামটো। আৰু ফাৰ্মখনৰ চাইজটো কিমান আছে? এইখন আছে 22/55। 22/55 আছে। আপোনালোকে দেখা পাইছে এইখন আছে 22/55 আছে। আপোনাৰ দীঘলটো 55 ফুট দীঘল আছে আৰু বহলটো আছে 22 ফুট বহল আছে। আপোনালোকে দেখা পাইছে পকা খুঁটা দি লৈ পেলাই বনাইছে, ভালদৰে বনাইছে। এইটো ছাইডত একদম মানে এইটো জীয়াই জালি দি দিছে, স্কোৱাৰ জালি আপোনালোকে দেখা পাইছে। এইটো 1 ইঞ্চি ফুটাৰ জালি দিছে আৰু ছাইডৰ হাইটটো আছে 7 ফুট প্লাছ হাইট আছে। আৰু মাজৰ চেণ্টাৰটো মই দেখাত একদম এইটো আপোনাৰ 14 ফুট আছে মাজৰ চেণ্টাৰটো। আৰু খুঁটাবিলাক বহুত মজবুত খুঁটা দিছে, আপোনাৰ এইটো 6 খুঁটা দিছে, মজবুতকৈ বনাইছে। আৰু এখন আছে, দুটা ছেট। আপোনালোকক মই ইটো ছেটো দেখাম, ইটো ছেটটো বাৰু সুধিম ইটো ছেটটো আপোনাৰ কিমান হাইট আছে আৰু কিমান বহল বনাইছে। পানী টেংকিকেইটা ইটো ছেটত ৰাখিব আৰু এইটো ছেটলৈ মই বেলেগ ধৰণে এইটো কানেকশ্যন কৰি দিম বাৰু। পানী টেংকি এটা ছেটতে ৰাখিব। আপোনালোকে দেখা পাইছে এইটো ছেটতে পানী টেংকি থাকিব। পানী টেংকি চাংখন দাদাই ৰেডি কৰি ৰাখিছে, আপোনালোকে দেখা পাইছে। আৰু তলফালে চিলটেক্স আছে, চিলটেক্স দুটা আছে, এটা 300 লিটাৰ, এটা 200 লিটাৰ। আৰু এইবিলাক ফিডাৰবিলাক দাদাই ক'ৰবাত ছেকেণ্ড হেণ্ড পাইছিলে, ফিডাৰবিলাক ল'লে, ছেকেণ্ড হেণ্ড ফিডাৰ আছে। আৰু নতুন ফিডাৰো অলপ লৈছে নি নে চব ছেকেণ্ড হেণ্ডেই? একেলগতে আনিছে। কিমান পিচ আনিছে ফিডাৰ? 44 পিচ আছে। 44 পিচ আছে ন। আৰু এইখনৰ ফাৰ্মখনৰ চাইজটো কিমান আছে? এইখন আছে 30/24। 30/24 আছে। 30 ফুট বাই 24 ফুট। এইখন আপোনাৰ 30 ফুট দীঘল আছে, 24 ফুট বহল আছে। এইখন আপোনাৰ সৰুকৈ আছে ফাৰ্ম, ক'ব গ'লে মানে এল টাইপত আছে ফাৰ্ম দুখন। আমাৰ ক'ব গ'লে এল টাইপত বনাইছে। আৰু সম্পূৰ্ণৰূপে ইনষ্টলেশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকক মই দিনৰ পক্ষত দেখাম বাৰু, ফাৰ্মখনৰ বাহিৰৰ পৰিৱেশটো দেখাম। আৰু দাদা ভাগৰ চাহ বাগান আছে, চাহ বাগানো আপোনাৰ আছে ন? চাহ বাগানো আছে দাদা ভাগৰ। আৰু এতিয়া ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। এতিয়া মৰ্ণিং টাইম, ফাৰ্মলৈ যাব লৈছোঁ। আৰু ফ্ৰণ্টতে আপোনালোকে দেখা পাইছে চাহ বাগান আছে। আৰু ফাৰ্মখন ইয়াৰ পৰা ক'ব গ'লে তালৈকে 350 ফুটমান হ'ব, 350 ফুটমান হৈ যাব আপোনাৰ। এতিয়া ফাৰ্মলৈ গৈ আছোঁ। আজি যিহেতু ৰাতিলৈকে লগাম কাম, ৰাতিলৈকে লগালে কাম একলেখীয়া হৈ যাবগৈ। আৰু ফাৰ্ম দুখনৰ বাহিৰৰ পৰিৱেশটো আপোনালোকক বাৰু দেখাম। যোৱাকালি ৰাতি দেখাব নোৱাৰিলোঁ, আজি এতিয়া মৰ্ণিং টাইম আপোনালোকক দেখাবৰ কাৰণে মই গৈ আছোঁ। আৰু দাদা আগত গৈ আছে, আপোনালোকে দেখা পাইছে। আৰু কুঁৱলী পৰি আছে ক'ব গ'লে। গৰমে আহিলে, এতিয়া গৰম আহিলে যদি এতিয়া কুঁৱলীটো আপোনাৰ কমা নাই ক'ব গ'লে। আৰু চাহপাতৰ বাগান আপোনালোকে দেখা পাইছে, বাগানেৰে পাত আহিছে আৰু নতুন পাত। নতুনকৈ এতিয়া বৰষুণ পৰিছে যিহেতু পাতটো আহিছে, আপোনালোকে দেখা পাইছে। আপোনালোকে দেখা পাইছে এতিয়া ওচৰৰ পৰা মই ফাৰ্মখন দেখাই দিছোঁ। বাহিৰৰ ছাইডটো আপোনালোকে দেখা পাইছে, ইয়াত উলু খেৰ দি পেলাই চাইছে। আৰু উলু বিৰিঙা দুটা খেৰ মিক্স আছে, খেৰে চাইছে আপোনালোকে দেখা পাইছে। খেৰৰ ফাৰ্ম হ'লে কি হয়, গৰমকালিৰ কাৰণত ভাল হয়, টেম্পাৰেচাৰটো কম হয় আৰু হিট ষ্টকত বাৰ্ডটো মৰ্টেলিটি কম হয় আৰু বডি ৱেটটো ভাল আহে খেৰৰ ফাৰ্ম হ'লে। আপোনালোকে দেখা পাইছে এইটো ছেটো খেৰ দি পেলাই চাইছে, এইটো ছেটো খেৰ দি পেলাই চাইছে। যোৱাকালি কাম কিমানটো কৰিলোঁ সেইটো বাৰু আপোনালোকক দেখাম বাৰু, ফ্লড ড্ৰিংকাৰ ছিষ্টেমৰ। আৰু ইফালে ফিচাৰী আছে দাদা ভাগৰ, আপোনালোকক দেখাই দিছোঁ। এখন ফিচাৰী আছে, আপোনালোকে দেখা পাইছে। এখন ফিচাৰী। যোৱাকালি কাম কিমানটো আগবাঢ়িছে বাৰু আপোনালোকক মই দেখাবৰ কাৰণতে গৈ আছোঁ। আপোনালোকে দেখা পাইছে এইটো 15 ফুটি স্কোৱাৰ পাইপ আহে। পাইপটো ড্ৰিলিং কৰিলোঁ, ড্ৰিলিং কৰি পেলাই আপোনাৰ অলপ এয়া নিপুল আৰু চেডেল লগোৱা হ'ল। আপোনালোকে দেখা পাইছে অলপ নিপুল আৰু চেডেল ইয়াত পৰি আছে। আজি এতিয়া এইবিলাক এতিয়া মৰ্ণিং টাইমৰ পৰা ফিটিং কৰিম। মাজিদ ভাই আহি আছে, লগত মই আছোঁ।
থকাটো ৰাতিটো দাদাহঁতৰ ঘৰতে হ'ল। এতিয়া মৰ্ণিং টাইমৰ পৰা কাম ষ্টাৰ্টিং কৰিম। আৰু এইফালে ভুচি আনি পেলাই থৈ দিছে, আপোনালোকে দেখা পাইছে। আৰু ভুচিৰ ৰেটটো ইয়াত কেনেকৈ লৈছে কেজি? 300 টকা কুইণ্টেল। তেতিয়া 3 টকা কেজিকৈ পৰিছে, 3 টকা কেজিকৈ পৰিছে। আৰু চাংখন আপোনালোকে দেখা পাইছে, পানী চাংখনৰ হাইটটো 8 ফুট দিছে। ৰাতি আপোনালোকক ভালদৰে দেখাব নহ'লে এতিয়া দেখাই দিছোঁ। মাটিৰ পৰা ওপৰলৈ 8 ফুট হাইট আছে। হাইটটো বেছিকৈ থাকিলে পাইপলাইনটো ভালদৰে ফ্লাছ হয়, সেইকাৰণে হাইটটো লাগে। আৰু টেংকি আপোনালোকে দেখা পাইছে, 300 লিটাৰ টেংকি এইবিলাক ডিলিং কৰা হৈ গ'ল। চব ডিলিং কৰি পেলাই ক্লিয়াৰ কৰি থৈছোঁ। আৰু টেংকি মেটেৰিয়েলছবিলাক আজি আনিমগৈ, তিতাবৰৰ পৰা আনিমগৈ দাদাই মই গৈ পেলাই। বাকী মেটেৰিয়েলছবিলাক মই ছাপ্লাই দিছোঁ, গোটেই ফ্ল'ৰ ড্ৰিংকাৰ গোটেই ছেটটো। আৰু টেংকি মেটেৰিয়েলছবিলাক সেইবিলাক এক্সট্ৰাকৈ আনিবলগীয়া হয়, সেইবিলাক আনিমগৈ। আৰু এয়া কামটো সম্পূৰ্ণ কৰি লওঁ, কৰি লোৱাৰ পিছত চিলটেক্সৰ বস্তুবিলাক আনিমগৈ। আৰু মাজিদ ভাই কাম লগাই থাকিব, আমি তিতাবৰ যামগৈ। ফ্ল'ৰ ড্ৰিংকাৰ ছেটটো সম্পূৰ্ণৰূপে ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল, আপোনালোকে দেখা পাইছে। আৰু পানী ভৰাই পেলাই চব চেক কৰি দিলোঁ, অভাৰফ্ল' এটাও ড্ৰিংকাৰত নাই, আপোনালোকে দেখা পাইছে। অভাৰফ্ল' হোৱাহেঁতেন তলত পানী পৰি থাকিলেহেঁতেন, আপোনালোকে দেখা পাইছে পানী এটাতো পৰা নাই। আৰু এইখনত লগোৱা হৈছে 500 ml কেইটা ইয়াত লগোৱা হৈছে, আপোনালোকে দেখা পাইছে। ইয়াত 500 ml ইউজ কৰা হৈছে, যোনবিলাক ফ্ল'ৰ ড্ৰিংকাৰ কাপবিলাক। আৰু ইখনত 200 ml ইউজ কৰা হৈছে, ইখনত বুডিং কৰিব, কোৱালিটিটো ৰাখিব। 200 ml আপোনাৰ বুডিং কৰিব পাৰিব। আৰু এইফালৰখনত আপোনালোকক দেখাই দিছোঁ, এইখন 30/24 আছে, এইখনত 200 ml লগোৱা হৈছে, আপোনালোকে দেখা পাইছে। এইখনো সম্পূৰ্ণৰূপে চেক টেক কৰি ক্লিয়াৰ, আপোনালোকে দেখা পাইছে। ক'তো অভাৰফ্ল' নাই, অভাৰফ্ল' হোৱাহেঁতেন বাতিটোত পানীটো ফুল হৈ পেলাই তলত পৰি থাকিলেহেঁতেন। চব চেক কৰি দিয়া হ'ল, ক'তো আপোনাৰ প্ৰব্লেম নাই, আপোনালোকে দেখা পাইছে। কমপ্লিট গোটেই ছেটটো ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল। ইয়াতো 3টা লাইন লগোৱা হৈছে, ইটো ছেটতো 3টা লাইনে লগোৱা হৈছে। আৰু ইটোৰ পৰা এইটোলৈ ডিষ্টেঞ্চটো 2.5 ফুটত লগোৱা হৈছে, আপোনালোকে গম পাইছে। ডিষ্টেঞ্চটো 2.5 ফুটত আছে ফ্ল'ৰ ড্ৰিংকাৰটো। আৰু এইফালে আপোনাৰ ফ্লাছ আউট কৰিবৰ কাৰণে দিয়া আছে, পাইপলাইনটো আপোনাৰ ফ্লাছ আউট মাৰি থাকিব লাগিব। 2 দিনৰ মূৰত মাৰিলেও হ'ব, বা এদিন মাৰি থাকিলেও হৈ গ'ল ফ্লাছ আউটটো। ডেইলি কোনো প্ৰয়োজন নাই। ফ্লাছ আউটটো মাৰি থাকিলে নিপুলবিলাক ফ্ৰেছ হৈ থাকিব, তেতিয়া আপোনাৰ ফ্ল'ৰ ড্ৰিংকাৰ আপোনাৰ যোনবিলাক নিপুল আছে সেইবিলাক জাম নহয়, জাম হৈ গ'লে আপোনাৰ ফ্ল'ৰ ড্ৰিংকাৰটোত পানী নাহিব। আৰু আপোনালোকে এতিয়া দেখা পাইছে, ওপৰৰ মই টেংকি ছেটটো আপোনালোকক দেখাই দিছোঁ। টেংকি ছেটটো কমপ্লিট আপোনালোকে দেখা পাইছে। টেংকি ইয়াত 200 লিটাৰ এটা লগোৱা হৈছে, 300 লিটাৰ এটা, টোটেল 500 লিটাৰ। 200 লিটাৰটোত মেডিচিন, ভেকচিন, কেলছিয়াম, লিভাৰ এইবিলাক লগাব। আৰু ইফালতো ষ্টক আপোনালোকে দেখা পাইছে। আৰু এইখনৰ পৰাই কানেকশ্যনটো ইখন ফাৰ্মত গৈছেগৈ, আপোনালোকে দেখা পাইছে। এইকেইটা টেংকিৰ পৰাই তালৈ গৈছেগৈ, আপোনালোকে দেখা পাইছে। ইখন ফাৰ্মলৈ কানেকশ্যন গৈছেগৈ। আৰু এইটো মটৰ আপোনালোকে দেখা পাইছে, 0.5 HP মটৰ, পানীটো ওপৰত উঠাবৰ কাৰণে। পানীটো চিলটেক্সত ফিল্টাৰ কৰি লয়, ফিল্টাৰ কৰি পেলাই ওপৰলৈ উঠাই পেলাই আপোনাৰ মুৰ্গীটোক খাবৰ কাৰণে দিব, যিটো পানী আপোনাৰ ফিল্টাৰ কৰি পেলাই দিব, আপোনালোকে দেখা পাইছে। আৰু সম্পূৰ্ণভাৱে ছেটটো ইনষ্টলেশ্যন কৰোঁতে মোৰ ক'ব গ'লে 3 দিন সময় লাগিলে। আজি সিহঁতি ক'ব গ'লে 3 দিন হৈ গ'ল। আৰু এতিয়া ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। এতিয়া দাদা ঘৰত যামগৈ। আৰু মাজিদ ভাই আগত ওলাই গ'লেই, আপোনালোকে দেখা পাইছে। মাজিদ একদম চবতছে আগত থাকে সদায়, ঘৰলৈ যোৱা ক্ষেত্ৰত মানে চবতছে আৰু আগত। আৰু সি এতিয়া গৈ আছোঁ দাদাৰ ঘৰলৈ। ইয়ালৈ বেছি দূৰ নহয়, ইয়াৰ পৰা আপোনাৰ ঘৰলৈকে 350 ফুটমান হয়। ঘৰ ফ্ৰণ্টতে আছে। আৰু এইফালে ফাৰ্মৰ ফ্ৰণ্টত আপোনালোকে দেখা পাইছে চাহ বাগান, আৰু এইফালে ফাৰ্ম। মইনাটো বাহিৰলৈ গুচি গৈছিলে, বাহিৰলৈ ওলাই গুচি আহিছিলে, দেখিছ? বাহিৰলৈ ওলাই গৈছিলোঁ, ল'ৰাটো তুমি গম পাইছা নাই? নামটো কি কোৱাচোন? পুৰা ধূলি লৈ, মাটি আৰু ধূলি।
মাটি আৰু ধূলি খেল মানে